মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকে আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম পঞ্চম শ্ৰেণী গণিতৰ 10 নং পাঠ, দৈনন্দিন জীৱনত সংখ্যাৰ প্ৰয়োগ। এই পাঠৰে পৃষ্ঠা নং 123ত থকা প্ৰশ্নকেইটাৰ উত্তৰ আজি আমি আলোচনা কৰিম। আহাচোন ছাত্ৰ-ছাত্ৰীসকল, আজিৰ পাঠটি আমি আৰম্ভ কৰোঁ। প্ৰথমে আমি চাওঁ আহা 1 নম্বৰ প্ৰশ্নটো। 1 নম্বৰ প্ৰশ্নটো দিয়া আছে 16.75 টকাৰ লগত 27.25 টকা যোগ কৰা। ইয়াত আমি দুটা পইচা যোগ কৰিব লাগিব। দুটা টকাৰ পৰিমাণ দিয়া আছে, এটা দিয়া আছে 16.75 টকা আৰু এটা দিয়া আছে 27.25 টকা। টকা আৰু পইচা যোগ কৰিবৰ কাৰণে সদায় আমি টকাৰ তলত টকা আৰু পইচাৰ তলত পইচা পাতিব লাগিব। প্ৰথমে দিয়া আছে 16.75 টকা, গতিকে প্ৰথম পৰিমাণটো আমি লিখি লওঁ। প্ৰথম পৰিমাণটো দিয়া আছে 16.75 টকা, গতিকে প্ৰথম পৰিমাণটো আমি লিখি ল'লোঁ। তাৰ তলতে দিব লাগিব দ্বিতীয় টকাটো, দ্বিতীয়টো দিয়া আছে 27.25 টকা। টকাৰ তলত টকা লিখিলে 16ৰ তলত বহাব লাগিব 27 টকা আৰু পইচাৰ তলত পইচা বহালে 75 পইচাৰ তলত বহিব 25 পইচা, পাতিব লাগিব 25 পইচা। এতিয়া আমি যোগ কৰিবৰ কাৰণে সাধাৰণ আমি যিদৰে যোগ কৰোঁ ঠিক একেধৰণে যোগ কৰিব লাগিব। আমি যোগ কৰিব লাগিব বাওঁফালৰ পৰা। বাওঁফালে যদি কৰোঁ প্ৰথম পইচাৰ যোগটো প্ৰথমে আহিব। বাওঁফালে আছে 5 আৰু 5, পাছে পাছে 10ৰ 0 এক এটা উকলিব, 7 2 9, আকৌ উকলা 1 লগ লগালে হ'ব 10, 10ৰ মাত্ৰ 0 বহিব, এক এটা উকলিব, পইচাৰ পৰা উকলি যোৱা একটো যাব টকালৈ, টকাত যোগ হ'ব। টকাত দিয়া আছে 6 আৰু 7, 6 7 13 আৰু পইচাৰ পৰা উকলি যোৱা একটো লগ লগালে হ'ব 14, 14ৰ 4, আকৌ এটা 1 উকলিব, 2 1 3, উকলা 1 হ'ব 4, তেতিয়াহ'লে যোগফলটো হ'ব 44.00 টকা অৰ্থাৎ যোগফলটো পাম আমি 44 টকা। ছাত্ৰ-ছাত্ৰীসকল, এইবাৰ আমি চাওঁ আহা 2 নম্বৰ প্ৰশ্নটো। 2 নম্বৰ প্ৰশ্নটো দিয়া আছে 20 টকা, তাৰ লগতে দিয়া আছে 100.75 টকাৰ যোগ কৰি যোগফলৰ পৰা আমি এই দুটা টকাৰ পৰিমাণ যোগ কৰিব লাগিব। যোগ কৰি যিটো যোগফল পাম সেই যোগফলৰ পৰা বিয়োগ কৰিব লাগিব 90.75 টকা। গতিকে প্ৰথমে আমি কি কৰিব লাগিব, প্ৰথমে আমি যোগ কৰিব লাগিব 20 টকা আৰু 100.50 টকা। প্ৰথমে আমি লিখি লওঁ, প্ৰথম পৰিমাণটো দিয়া আছে 20 টকা, গতিকে প্ৰথমে আমি লিখিম 20 টকা, যিহেতু পিছৰ টকাৰ পৰিমাণত এটা পইচা দিয়া আছে, গতিকে আমি 20 টকাৰ লগত পইচা লগাব লাগিব। পইচা লগালে হ'ব, যিহেতু 20 টকাটো গোটাকৈ দিয়া আছে, গতিকে পইচাত লিখিলে হ'ব 20.00 টকা। আৰু ইয়াৰ লগত কি লগ লগাব লাগে, ইয়াৰ লগত লগ লগাব লগাটো হৈছে 100.50 টকা, লগ লগাব লাগিব 100 টকা। টকাটো নিলিখি আমি টকাত কমা দি দিছোঁ আৰু আছে 50 পইচা, আমি এই দুটা যোগ কৰিব লাগিব। যোগ কৰোঁ আহা, যোগ কৰিলে পইচা ফালৰ পৰা যোগটো হ'ব, প্ৰথমে ইয়াতে আহিব পইচা, 0ৰ লগত 0 যোগ কৰিলে হ'ব 0, 0ৰ লগত 5 যোগ কৰিলে হ'ব 5, গতিকে আমি পাম 50 পইচা। পইচাৰ পৰা এবাৰ কোনো টকালৈ উকলি যোৱা নাই, ইয়াত আহিব এতিয়া টকাকেইটা আমি যোগ কৰিব লাগিব। টকাত দিয়া আছে 0 আৰু 0, 0ৰ লগত 0 যোগ কৰিলে 0, 2ৰ লগত 0 যোগ কৰিলে হ'ব 2, আৰু 1টো তললৈ নামি আহিব। গতিকে আমি যিটো যোগ কৰিব লাগে যোগ কৰি পালোঁ আমি 120.50 টকা। এতিয়া আমি বিয়োগ কৰিব লাগিব, কি বিয়োগ কৰিব লাগিব মন কৰা, আমি বিয়োগ কৰিব লাগিব 90.75 টকা। গতিকে আমি বিয়োগ কৰোঁ আহা, টকাৰ তলত বহাব লাগিব 90 টকা, গতিকে টকাৰ তলত লিখিম আমি 90 টকা আৰু পইচাত দিয়া আছে 75 পইচা, গতিকে পইচাৰ তলত লিখিম আমি 75 পইচা। এতিয়া আমি এই টকা দুটাৰ পৰিমাণখিনি আমি বিয়োগ কৰিব লাগিব। আগৰ নিচিনা কি হ'ব, বিয়োগ কৰিব লাগিব আমি বাওঁফালৰ পৰা, সোঁফালৰ পৰা আমি বিয়োগ কৰিব লাগিব। সোঁফালৰ পৰা বিয়োগ কৰোঁ আহা, 0ৰ পৰা 5টো বিয়োগ নহয়, 0ৰ পৰা 5 বিয়োগ নোহোৱাৰ কাৰণে আমি ধাৰ কৰিব লাগিব। ধাৰ কৰিব লাগিব এই 5ৰ পৰা 1 ধাৰ কৰি লৈ যাম, তেতিয়া এই 0টো হৈ যাব 10, 10ৰ 5 গ'লে থাকিব 5, আৰু 5ৰ পৰা 1 ধাৰ কৰি লৈ যোৱাৰ কাৰণে 5টো হৈ যাব 4। আকৌ মন কৰা, 4ৰ পৰা 7টো বিয়োগ কৰিব নোৱাৰি, গতিকে এইবাৰ আমি আকৌ ধাৰ কৰিব লাগিব। এবাৰ আমি ক'ৰ পৰা ধাৰ কৰিব লাগিব, এবাৰ আমি ধাৰ কৰিব লাগিব এই 0ৰ পৰা, 0ৰ পৰা আকৌ ধাৰ কৰিব নোৱাৰি, গতিকে আমি ইয়াৰ আগৰ ঘৰলৈ যাব লাগিব, 2 আছে, 2ৰ পৰা ধাৰ কৰি লৈ যাম, 2ৰ পৰা ধাৰ কৰি লৈ গ'লে 2টো হ'ব 1 আৰু এই 0টো হৈ যাব 10, 10ৰ পৰা আকৌ আমি ধাৰ কৰি নিব লাগিব 5লৈ, তেতিয়াহ'লে 10টো হ'ব, 10টো 9 হৈ পৰিব আৰু এই 4টো হৈ যাব 14। এতিয়া আমি বিয়োগ কৰিব লাগিব, বিয়োগ কৰিলে
চৈধ্যৰ হাত গ'ল থাকিব সাত, এবাৰ যাওঁ টকালৈ, ইয়াত আছে ন হৈ গ'ল, নৰ শূন্য গ'ল থাকিব ন, ইয়াত আছে এঘাৰ এক, একৰ পৰা ন বিক নহয়, গতিকে আকৌ একটো ধাৰ কৰি লৈ গ'লোঁ, তেতিয়া হ'ব এইটো এঘাৰ, বাৰতে এঘাৰ হৈ গ'ল, এঘাৰ ন গ'ল থাকিব দুই, গতিকে বিয়োগ ফলটো বা উত্তৰটো আমি পালোঁগৈ 29.75, এইটোৱে হ'ব আমাক কৰিব লগা বিয়োগ ফলটো, উত্তৰটো পালোঁগৈ আমি 29.75। এবাৰ আমি চাওঁ আহা 3 নম্বৰ প্ৰশ্নটো দিয়া আছে 120 মিনিটত কিমান ঘণ্টা, 120 মিনিটত কেইঘণ্টা হয়, আমি জানো 1 ঘণ্টাত কেই মিনিট থাকে, আমি প্ৰথমে এইটো কথা জানিব লাগিব, তোমালোকে আটাইয়ে জানা যে 1 ঘণ্টাত থাকে 60 মিনিট, গতিকে 1 ঘণ্টাত যদি 60 মিনিট হয় 120 মিনিটত কিমান হ'ব, জানিবলৈ আমি 60 হৰণ কৰিব লাগিব 120ক, 120ক হৰণ কৰিম, 60 120ক যাব দুবাৰ, দুবাৰ দিলে হ'ব 120, গতিকে কেইঘণ্টা পালোঁ, আমি হৰণফলটো পালোঁ 2, গতিকে এই প্ৰশ্নটোৰ উত্তৰ হ'ব 2 ঘণ্টা, অৰ্থাৎ 120 মিনিটত হ'ব 2 ঘণ্টা। এইবাৰ আমি চাওঁ আহা ইয়াৰ পিছৰ প্ৰশ্নটো, এইবাৰ আমি চাওঁ আহা 4 নম্বৰ প্ৰশ্নটো, 4 নম্বৰ প্ৰশ্নটো দিয়া আছে 25 ঘণ্টাত কিমান মিনিট, এইবাৰ আমি এই ঘণ্টাটো মিনিটলৈ নিব লাগিব, ইয়াৰ আগৰ অংকটো কৈ আমি গম পাইছিলোঁ বা তোমালোকে আগেয়ে জানা যে 1 ঘণ্টাত থাকে 60 মিনিট, তেতিয়াহ'লে এবাৰ আমি 25 ঘণ্টাটোক মিনিটলৈ নিব লাগিব, মিনিটলৈ নিবলৈ আমি 25ৰ লগত পূৰণ কৰিব লাগিব 60, 25ৰ লগত 60 পূৰণ কৰি দিলে 25 ঘণ্টাটো মিনিটলৈ যাব, শূন্য পূৰণ কৰোঁ, 0 5 গুণ 0, গতিকে 0 পূৰণ কৰি এটা 0 আহিব, তাৰ পাছত যাম 6 পূৰণ কৰিম, 6 5 গুণ 30ৰ 0 উকলিব 3, 6 2 গুণ 12, 12ৰ লগত যদি 3 যোগ কৰোঁ তেতিয়াহ'লে হ'ব 15, আমি পূৰণ কৰি পালোঁ 1500, তেতিয়াহ'লে আমি গম পালোঁ যে 25 ঘণ্টাত থাকিব 1500 মিনিট, গতিকে আমি উত্তৰটো লিখিম 25 ঘণ্টা সমান 1500 মিনিট, 25 ঘণ্টাত 1500 মিনিট থাকিব। এইবাৰ আমি চাওঁ আহা ইয়াৰ পিছৰ প্ৰশ্নটো, 5 নম্বৰ প্ৰশ্নটো দিয়া আছে দুপৰীয়া ৰাতিপুৱা 6 বজাৰ পৰা দুপৰীয়া 1 বজালৈ কেইঘণ্টা হ'ব, তোমালোকে এইটো অংক কৰিবৰ কাৰণে তোমালোকে ঘড়ী এটা মনত পেলাই লোৱাচোন, ঘড়ী এটাত আমাৰ আৰম্ভ হয় 12ৰ পৰা, 12টা এফালে 6, ইয়াত থাকে 3, ইয়াত থাকে 9, ইয়াত থাকিব 1 2 4 5 7 8, আমি গোটেই ঘড়ীটো মনত পেলাই ল'ম, তোমালোকৰ যিবোৰ মনত আছে আঁকি নোলোৱাকৈ কৰিব পাৰিবা, ইয়াত চোৱা আমাক কৈছে ৰাতিপুৱা 6 বজাৰ পৰা, গতিকে 6 বজাৰ সময়টো উলিয়াই লোৱাচোন, এইটো হৈছে ৰাতিপুৱা 6 বজা, 6 বজাৰ পৰা চাব লাগিব দুপৰীয়া 1 বজালৈ, 6 বাজি গৈ পিনে ঘণ্টাৰ কাটা পাবলৈ গৈ লাগিব দুপৰীয়া 1 ঘণ্টাত, ইয়ালৈকে কেইমিনিট আছে তোমালোকে হিচাপ কৰাচোন, 6 পৰা 7 বাজিলে হ'ব 1 ঘণ্টা 2 ঘণ্টা 3 ঘণ্টা 4 ঘণ্টা 5 ঘণ্টা 6 ঘণ্টা 7 ঘণ্টা, তেতিয়াহ'লে ৰাতিপুৱা 6 বজাৰ পৰা দুপৰীয়া 1 ঘণ্টালৈ থাকিব 7 ঘণ্টা, গতিকে উত্তৰটো হ'ব, তোমালোকে উত্তৰটো পাবাগৈ 7 ঘণ্টা। এবাৰ আমি চাওঁ আহা ইয়াৰ পিছৰ প্ৰশ্নটো, 6 নম্বৰ প্ৰশ্নটো দিয়া আছে 6 ঘণ্টা 40 মিনিটত কিমান মিনিট, আমাক দিছে 6 ঘণ্টা আৰু 40 মিনিট লগ লগালে কেই মিনিট হ'ব, প্ৰথমে আমি 6 ঘণ্টাটোক মিনিটলৈ নি লওঁ, কাৰণ 40 মিনিটটো দিয়াই আছে মিনিটত আছেই, গতিকে আমি 6 ঘণ্টাটো মিনিটলৈ নি লওঁ, 6 ঘণ্টা আমি অলপ আগতে কৰাংগটোত পাইছিলোঁ যে 1 ঘণ্টাত থাকে 60 মিনিট, গতিকে 6 ঘণ্টাত থাকিব 6 পূৰণ 60, 6ৰ লগত 60 পূৰণ কৰিলে হ'ব 360, অৰ্থাৎ 360 মিনিট, 6 ঘণ্টাত থাকিব 360 মিনিট, আৰু ইয়াৰ লগত আৰু এটা দিয়া আছে 40 মিনিট, ইয়াৰ লগত তোমালোকে যোগ কৰি দিব লাগিব 40 মিনিট, আমি যোগ কৰিব লাগিব 40 মিনিট, এতিয়া আমি যোগ কৰিলে কি হয় চাওঁ আহা, যোগ কৰি দিলে এই দুটা সংখ্যা আমি যোগ কৰিম, 0ৰ লগত 0 যোগ কৰিলে হ'ব 0, 6 4 10ৰ 0 1 উকলিব 3, 3ৰ লগতো কলা 1টো যোগ কৰিলে হ'ব 4, গতিকে 6 ঘণ্টা 40 মিনিটত হ'ব 400 মিনিট, এইটোৱে হ'ব আমাৰ উত্তৰ। এবাৰ আমি চাওঁ আহা ইয়াৰ পিছৰ অংকটো, 7 নম্বৰ অংকটো দিয়া আছে চন্দনে প্ৰতিমাহে 5000 টকা ঘৰ ভাড়া দিয়ে, এবছৰত কিমান টকা ঘৰ ভাড়া দিব, এতিয়া চোৱা তেওঁ এদিনত এমাহত দিয়ে বা প্ৰতিমাহে দিয়ে 5000 টকা, আমি গম পাই আছোঁ যে প্ৰতি মাহত তেওঁ 5000 টকাকৈ ঘৰ ভাড়া দিব লাগে, তেতিয়াহ'লে এবছৰ বুলি যদি কয় এবছৰত কেইমাহ থাকিব, এবছৰত থাকে 12 মাহ, 12 মাহত কিমান টকা দিব লাগিব, জানিবলৈ আমি এমাহৰ ভাড়াৰ লগত 12টো পূৰণ কৰিব লাগিব,
গতিকে পূৰণটো কৰি চাওঁ হা। 5000ৰ লগত 12 যদি পূৰণ কৰিব হয় তোমালোকে শূন্যকেইটা নাই বুলি ভাবি লোৱা, 5ৰ লগত 12 পূৰণ কৰা। 5ৰ লগত 12, 12টোৰ ওপৰত 5টো তলত পাতি আমি পূৰণ কৰোঁ। 5 দুগুণ 10ৰ শূন্য 1 উকলিব, 5 এগুণ 5 উকলাকে 6। আমি 12ৰ লগত 5 পূৰণ কৰিলে পালোঁ 60। তেতিয়াহ'লে আমি 60 পাতি ল'লোঁ আৰু লগত যি 3টা শূন্য আছিলে শূন্য 3টা আমি শেষত বহুৱাই দিম। তেতিয়াহ'লে কিমান হ'ব, পূৰণ কৰিলে পালোঁ আমি 60,000 টকা। গতিকে চন্দনে এবছৰত দিব লাগিব 60,000 টকা। এবাৰ আমি ইয়াৰ পিছৰ অংকটো চাওঁ। 8নম্বৰ প্ৰশ্নটো দিয়া আছে, ৰমলাই 1.500 কিলোগ্ৰাম মচুৰ দাইল, 500 গ্ৰাম ৰহৰ দাইল, 50 গ্ৰাম জিৰা গুড়ি, 50 গ্ৰাম পাঁচফোৰণ আৰু 1.250 কিলোগ্ৰাম পিঁয়াজ কিনিলে। তাই মুঠতে কিমান পৰিমাণৰ বস্তু কিনিলে? তাই কিনা বস্তুবোৰৰ ওজন আমি উলিয়াব লাগে। প্ৰথমে চোৱা, প্ৰথমে দিয়া আছে মচুৰ দাইল কিনিলে। মচুৰ দাইল কিমান কিনিলে? মচুৰ দাইলৰ পৰিমাণটো লিখোঁ আমি 1.500 কিলোগ্ৰাম, আমি ইংৰাজীত লিখি দিওঁ কেজি। তাৰপিছতে কিনিলে ৰহৰ দাইল, ৰহৰ দাইল কিনিলে 500 গ্ৰাম। 500 গ্ৰামক যদি কিলোগ্ৰামত লিখা তেতিয়াহ'লে হ'ব 0.500 কেজি। তাৰপিছত কিনিছে জিৰা গুড়ি, জিৰা গুড়ি কিনিলে 50 গ্ৰাম, 50 গ্ৰামক কেজিলৈ নিলে হ'ব 0.050 কিলোগ্ৰাম। তাৰপিছত আকৌ কি কিনিছে? তাই কিনিছে পাঁচফোৰণ, পাঁচফোৰণ কিনিলে 50 গ্ৰাম, 50 গ্ৰামক আমি কিলোগ্ৰামলৈ নিলে হ'ব 0.050 কিলোগ্ৰাম। তাৰ লগত কিনিছে পিঁয়াজ, পিঁয়াজ কিনিলে 1.250 কিলোগ্ৰাম। এতিয়া আমি এই আটাইকেইটা পৰিমাণ যোগ কৰিব লাগিব। যোগ কৰি চাওঁ আহা। সোঁফালে মন কৰা, এককৰ ঘৰত শূন্য আছে গতিকে প্ৰথমে আহিব শূন্য। এবাৰ যাওঁ দশকৰ ঘৰলৈ, দশকৰ ঘৰত আছে 0.055, 3টা 5 আছে, 3টা 5 যোগ কৰিলে হ'ব 15, 15ৰ 5 বহিব, 1টা উকলি থাকিব। এতিয়া যাওঁ শতকৰ ঘৰলৈ, আমি দশমিকৰ পাছৰ স্থানটো চাইছোঁ আৰু দশমিকটো নাই বুলি আমি অংককেইটা কৰি গৈছোঁ, গতিকে তেনেকৈ যদি চাওঁ এইটো হ'ব একক, দশক, এইটো হ'ব শতক। শতকৰ ঘৰত চোৱা কি কি আছে, 5 আছে, 5 আছে আৰু 2 আছে, শূন্যকেইটা বাদ দি দিয়া। 5ে 5ে 10, 10ে 2ে 12, তাৰ লগত উকলা 1টো যোগ কৰিলে হ'ব 13, 13ৰ বহাব লাগিব 3, আকৌ এটা 1 উকলিব, দশমিক তললৈ নমাই দিবা। এবাৰ যাওঁ একেবাৰে শেষৰ ঘৰটোলৈ, 1 আৰু 1, 1ে 1ে 2, 2ৰ লগত উকলা 1টো যোগ কৰিলে হ'ব 3, তেতিয়াহ'লে যোগফলটো হ'ব 3.350 কিলোগ্ৰাম। গতিকে ৰমলাই মুঠতে কিমান পৰিমাণৰ বস্তু কিনিলে? তাই কিনা বস্তুৰ পৰিমাণ হ'ব 3.350 কিলোগ্ৰাম, বা তোমালোকে ক'ব পাৰা 3 কিলোগ্ৰাম 350 গ্ৰাম। এবাৰ আমি চাওঁ আহা একেবাৰে শেষৰটো অংক। শেষৰ অংকটো দিয়া আছে 1 কিলোগ্ৰাম মাছৰ দাম 300 টকা, 250 গ্ৰাম মাছৰ দাম কিমান? গতিকে এই প্ৰশ্নটো আমি সমাধান কৰিব লাগে। এই প্ৰশ্নটো তোমালোকে দুটা বেলেগ বেলেগ উপায় ব্যৱহাৰ কৰিব পাৰা। প্ৰথমে আমি যিটো ঘৰুৱা হিচাপ লওঁ সেই হিচাপমতে কৰোঁ আহা। 250 গ্ৰাম, 250 গ্ৰামক তোমালোকে এটা বেলেগ এটা নাম দিয়া। 250 গ্ৰামক কওঁ আমি এপোৱা বুলি, মনত পেলোৱাচোন। 250 গ্ৰামক কোৱা হয় এক পোৱা বুলি। তেতিয়াহ'লে চোৱা এক পোৱাত কিমান থাকে? এক পোৱাত থাকে 1 কেজিৰ 4 ভাগৰ 1 অংশ। এইটো যদি 1 কেজি হয় তাৰ যদি 2 ভাগ কৰোঁ তেতিয়াহ'লে প্ৰতিটো ভাগত পৰিব 0.5 কেজি, আৰু সেই 0.5 কেজিক যদি আকৌ আমি ভাগ কৰোঁ তেতিয়াহ'লে হ'ব 1 পোৱা, যাক আমি 4 ভাগৰ 1 বুলি লিখোঁ। তেতিয়াহ'লে এপোৱা বা 250 গ্ৰাম যদি মাছ কিনে তেতিয়াহ'লে ইয়াৰ দামটো 4 ভাগৰ 1 অংশলৈ আহিব। গতিকে প্ৰথমে আমি চাওঁ 0.5 কেজি মাছৰ দাম। 1 কেজি মাছৰ দাম হয় 300 টকা, 0.5 কেজি কৰিবলৈ হ'লে আমি ইয়াক 2ৰে হৰণ কৰি দিব লাগিব। 2ৰে হৰণ কৰি দিলে হ'ব 150 টকা। তেতিয়াহ'লে আমি গম পালোঁ যে 0.5 কেজি মাছৰ দাম হয় 150 টকা। এতিয়া এই 0.5 কেজিক আকৌ আমি 2 ভাগ কৰি দিওঁ, 2 ভাগ যদি কৰি দিওঁ বা 2ৰে যদি হৰণ কৰি দিওঁ তেতিয়াহ'লে হ'ব 75 টকা। তেতিয়াহ'লে 250 গ্ৰাম অৰ্থাৎ 1 পোৱা মাছৰ দাম হ'ব 75 টকা। এই অংকটোকে আমি আকৌ গ্ৰামত লৈ কৰিব পাৰোঁ। চ' গ্ৰামত যদি লওঁ, আমি জানো যে 1 কেজিত থাকে 1000 গ্ৰাম, আৰু প্ৰশ্নতে কৈ আছে যে 1000 গ্ৰাম মাছৰ দাম হয় 300 টকা। 1000 গ্ৰাম যদি কিনো আমি পইচা দিব লাগিব 300 টকা। আমি যদি ইয়াৰ 0.5 কৰি দিওঁ, 2ৰে হৰণ কৰি দিওঁ দুইফালে, 2ৰে যদি হৰণ কৰি দিয়া 1000ৰ 0.5 কিমান হ'ব? 1000ৰ 0.5 হ'ব 500,
গতিকে আমি পালোঁ যে 500 গ্ৰাম, কিলোগ্ৰাম নহয়, 500 গ্ৰাম আমি লিখিব লাগিব। 500 গ্ৰাম দুই হৰণকেইটাৰ লগে লগে হ'ল 500 গ্ৰাম। 500 গ্ৰামৰ দাম হ'ব আধা, 300 আধা হয় 150, গতিকে 500 গ্ৰাম মাছৰ দাম হ'ব 150 টকা। আকৌ আমি কিমান কিনিব লাগে, আমাক পৰিমাণটো দিয়া আছে 250 গ্ৰাম, গতিকে 500ক আকৌ আমি দুয়ে হৰণ কৰি দিব লাগিব, দুয়ে আকৌ ভাগ কৰি দিম। দুয়ে যদি ভাগ কৰোঁ 500ৰ আধা হ'ব 250 গ্ৰাম, গতিকে পালোঁগৈ আমি 250 গ্ৰাম। আৰু এইফালে মূল্যটো আধা হৈ যাব, মূল্যটো আধা হ'লে কিমান পাবা, 150ৰ আধা হয় 75, গতিকে আমি পালোঁগৈ যে 250 গ্ৰাম মাছৰ দাম হ'ব 75 টকা, গতিকে এই প্ৰশ্নটোৰ উত্তৰ হ'ব 75 টকা। ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠ্য আলোচনা ইমানতে সামৰিছোঁ। নতুন এটি পাঠৰ আলোচনাৰ সৈতে তোমালোকক খুব সোনকালে লগ পাম বুলি আশা কৰিলোঁ। ধন্যবাদ।